নমস্কাৰ বন্ধু বান্ধৱসকল ডিপাৰ্টমেণ্ট অফ পাব্লিক এণ্টাৰপ্ৰাইজেছ যিটো আপোনালোকৰ টুইটাৰ একাউণ্ট এটা আছে আপোনালোকে চাব পাৰে তাৰ পৰা এটা বিশেষ অইল ইণ্ডিয়াৰ লৈ এটা মানে ভাল গুড নিউজ এটা আহিছে বুলি ক'ব লাগিব তো সিহঁতি বেছি দেৰি নাই হোৱা প্ৰায় এঘণ্টামান হৈছে এটা টুইট কৰিছে আৰু লিখিছে যে অনাৰেবল ফাইনেন্স মিনিষ্টাৰ এপ্ৰুভ আপগ্ৰেডেশ্যন অফ অইল ইণ্ডিয়া লিমিটেড টু মহাৰত্ন চি পি এছ চি মানে অতি সোনকালে অতি সোনকালে মানে আপগ্ৰেড হ'বলৈ গৈ আছে অইল ইণ্ডিয়া লিমিটেডটো মহাত্ম চি পি এছ চি হিচাপে আৰু তেৰ নম্বৰ মহাত্ম কোম্পানী হ'ব এইটো এটা অইল ইণ্ডিয়া লিমিটেডটো আৰু মহাত্ম কোম্পানী হ'বৰ কাৰণে মিনিমাম পোন্ধৰ হাজাৰ টকাৰ এনুৱেল টাৰ্ণ অভাৰ লাগে পোন্ধৰ হাজাৰ চৰি পোন্ধৰ হাজাৰ কোটি টকাৰ ঠিক আছে পোন্ধৰ হাজাৰ কোটি টকাৰ মানে ট'টেল এনুৱেল টাৰ্ণ অভাৰ লাগে আৰু প্ৰতি বছৰে মিনিমাম পাঁচ হাজাৰ কোটি টকাৰ প্ৰফিট থাকিবই লাগিব নেট প্ৰফিট মানে টেক্স চেক্স কাটি মেলি লাষ্টত কোম্পানী দিলে মানে পাঁচ হাজাৰ কোটি টকা বাচি থাকিব লাগিব ঠিক আছে মানে একদম নেট প্ৰফিটটো যদি পাঁচ হাজাৰ কোটি টকাৰ প্ৰফিট যদি নাথাকে তেতিয়াহ'লে মহাত্ম হ'ব নোৱাৰে কিন্তু অইল ইণ্ডিয়া লিমিটেডে সেই লিমিটটো ক্ৰছ কৰি দিলে বৰ্তমান ন হাজাৰ আঠশ চৌৱন্ন কোটি টকা প্ৰফিট কৰিবলৈ সক্ষম হৈছে দুহেজাৰ বাইছ চনৰ তেইছ চনত বহুত ডাঙৰ কথা এইটো এটা মানে অসমৰ কাৰণেও বহুত ডাঙৰ কথা আৰু ভাৰতৰ কাৰণেও বহুত ডাঙৰ কথা যাৰ কাৰণে ইয়াক এতিয়া মহাৰাত্নৰ ষ্টেটাছ দিব আৰু এজ এ মহাৰত্ন চেণ্ট্ৰেল পাব্লিক চেক্টৰ এণ্টাৰপ্ৰাইজ হিচাপে এতিয়া পৰিগণিত হ'ব মানে বহুত ভাল লাগিছে নিউজটো আপোনালোকে নিউজটো যদি নাজানে তেতিয়াহ'লে জানি লওক আজি আৰু যোনে যোনে নাজানে সিহঁতক শ্বেয়াৰ কৰি দিয়ক আৰু খুব এটা ভাল কথা কথা এতিয়া চাকৰি পালে আৰু আপোনালোকৰ কিছু কিছু সুবিধা কিছু কিছু এলাউঞ্চ কিছু কিছু ক্ষেত্ৰত বহুত কিবা কিবি বস্তু আপোনালোকৰ বাঢ়ি যাব এতিয়া চাকৰিয়ালখিনিৰ কাৰণেও বহুত ভাল হ'ব আৰু যিখিনি চাকৰি পাবলৈ গৈ আছে সিহঁতৰ কাৰণেও বহুত ভাল হ'ব কাৰণ মহাৰত্ন বুলি কৈ দিয়াৰ লগে লগে কিছু কিছু ক্ষেত্ৰত এলাওঞ্চবিলাক বহুত বেছি বাঢ়ি যায় মানে যিহেতু ধৰি লওক দহ হাজাৰ টকাৰ যদি এলাৱেঞ্চ পায় তাত আপোনালোকে হয়তো পোন্ধৰ হাজাৰ ওঠৰ হাজাৰ এনেকৈ এলাউন্স পাব চব এলাউন্স এতিয়া বাঢ়ি যাব আপোনালোকৰ ঠিক আছে তো আজিলৈ ইমানেই ধন্যবাদ